শিক্ষার্থীসকল, আজি মই তোমালোকৰ পাঠ্যপুথিত থকা শৈলধৰ ৰাজখোৱা ৰচিত বৰপেটা নামৰ কবিতাটি আলোচনা কৰিবলৈ লৈছো। কবিতাটিৰ কবিয়ে অসমৰ সত্ৰনগৰী বৰপেটাত অৱস্থিত বৰপেটা ধামৰ বিষয়ে আৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অসমীয়া জাতিৰ প্ৰতি যি অৱদান তাৰ বিষয়ে কবিতাটিৰ জৰিয়তে সুন্দৰকৈ প্ৰকাশ কৰিছে। আহাচোন কবিতাটি কবিয়ে কিনো কৈছে সেয়া আমি বুজিবলৈ চেষ্টা কৰোঁ। কবিতাটিৰ প্ৰথমে কবিয়ে কৈছে যে অসমৰ কাশীপুৰী, দ্বাৰকা মথুৰাপুৰী, অসমৰ বৰপেটা ধাম চাই যোৱা বাটৰুৱা, পৰাণ জোৰাই যোৱা, শুনি যোৱা হৰি গুণ নাম। যে কাশী, দ্বাৰকা আৰু মথুৰা এই তিনিখন হৈছে ভাৰতৰ তিনিখন পবিত্ৰ তীৰ্থস্থান, যলৈ গৈ ভক্তসকলে মনৰ বাঞ্ছা পূৰ্ণ কৰে। কবিয়ে কৈছে যে তালৈ নগৈ অসমবাসীয়ে বৰপেটালৈ আহিয়েই তেওঁলোকৰ মনোবাঞ্ছা পূৰ্ণ কৰিব পাৰে। বৰপেটাই আমাৰ কাৰণে সেই পুণ্য স্থান। আৰু তাৰপিছতে কৈছে যে বাটৰুৱাসকলক উদ্দেশ্যি কৈছে যে বৰপেটা যি কীৰ্তন ঘৰ, তাত নিৰন্তৰ যি হৰিনাম চলি থাকে, সেই হৰিনামৰ ধ্বনি তোমালোকে শুনি পৰাণ জোৰাই যোৱা, তোমালোকৰ সেই হৰিনাম শুনিলে মনটো হাত পৰি যাব, গতিকে তাক তোমালোকে অন্তৰৰে উপভোগ কৰি যোৱা। হেৰা বাটৰুৱাসকল, তোমালোকে খন্তেক ৰৈ এই ঠাইত চলি থকা এই হৰিনামৰ ধ্বনি তোমালোকে অন্তৰৰে অনুভৱ কৰিবলৈ চেষ্টা কৰা। পূৰ্ণ ব্ৰহ্ম অৱতাৰ সেই মহাপুৰুষৰ পদৰজপুত পুণ্যথান, ইথানৰ প্ৰতি অনু বালিকনা পৰমাণু শুনে নিতে হৰি গুণগান, আকাশত হৰিনাম, বতাহত হৰিনাম, হৰিনাম শিশুৰ মুখত, নাৱে নাৱে হৰিনাম, ই যেন বৈকুণ্ঠধাম, হৰিনাম বঠাৰ কোবত। কবিয়ে ইয়াত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক ভগৱানৰ পূৰ্ণ অৱতাৰ বুলি কৈছে, যিজনা মহাপুৰুষৰ চৰণৰ ধূলিৰে বৰপেটা থান পবিত্ৰ এখন পুণ্যস্থানলৈ পৰিৱৰ্তিত হৈছে। পদ অৰ্থাৎ ভৰি বা চৰণ, ৰজ ধূলি, পুত হৈছে পবিত্ৰ, অৰ্থাৎ পবিত্ৰ পুণ্যস্থানলৈ পৰিৱৰ্তিত হৈছে। আৰু যি ঠাইৰ প্ৰতিটো অনুপৰমাণুৱে নিতৌ হৰিৰ গুণগান শুনিবলৈ পাই সৌভাগ্যৱান হৈছে, ইয়াৰ আকাশে বতাহে হৰিৰ নাম মুখৰিত হৈ থাকে। আৰু এই হৰিনামে কেৱল জ্যেষ্ঠসকলক নহয় শিশুসকলকো সমানে প্ৰভাৱিত কৰে, শিশুৰ মুখতো হৰিৰ নাম শুনিবলৈ পোৱা যায়। নাৱৰীয়াই নাও বাওঁতে হৰিনাম গাই তেওঁলোকে বঠা ধৰে, গতিকে এই হৰিনামৰ ধ্বনিয়ে বৰপেটা ধামক এখন স্বৰ্গপুৰীলৈ ৰূপান্তৰিত কৰিছে। বৈকুণ্ঠ ধাম অৰ্থাৎ ঈশ্বৰৰ নিবাসস্থল বৈকুণ্ঠ ধামলৈ পৰিৱৰ্তিত কৰিছে এই বৰপেটা ধামক। আকাশী চৰাই মাতে ৰামবোল হৰিবোল, গছে পাতে হৰি গুণ গায়, নিজান বননিজিনী হৰিৰ মহিমা শুনি শোক তাপ দূৰতে পলায়। জনমত হৰিনাম, বিবাহত হৰিনাম, হৰিনাম বিহু উৎসৱত, নাৱৰীয়া নাও বাই হৰিৰ মহিমা গাই বৰ্ণৈৰ বিমল বুকুত। যে এই ঠাইৰ আকাশেৰে উৰি যোৱা চৰাই জাকেও যেন ৰামবোল হৰিবোল মাত মাতিছে, গছে পাতে সকলোতে যেন হৰিৰ গুণগানহে শুনিবলৈ পোৱা যায়, গছে পাতেও যেন হৰিৰ গুণ গাইছে, অৰণ্যৰ নিজানতা নিস্তব্ধতাকো হৰিৰ নামে জয় কৰিছে। আৰু এই হৰিৰ মহিমা শুনিলে আমাৰ জীৱনৰ যি দুখ শোক সেই দূৰতে পলায় বুলি কবিয়ে ইয়াক প্ৰকাশ কৰিছে। আৰু তাৰপিছত কৈছে যে জন্ম উৎসৱ, বিবাহ উৎসৱ, বিহু উৎসৱ, এই সকলোবোৰতে হৰিৰ নাম শুনা যায়, হৰিৰ নামেৰেই এই উৎসৱবোৰৰ আৰম্ভণি কৰা হয়। নাৱৰীয়াসকলেও বৰ্ণৈৰ বিশাল বুকুত যেতিয়া নাওখন এৰি দিয়ে তেতিয়া হৰিৰ নামেৰেই তেওঁলোকে উদ্যমেৰে এই নাও বাবলৈ সাহস পায়।
সবল সুন্দৰ হাতে বঠা ধৰি ডেকাহতে নাও খেলে তিথি উৎসৱত ৰাম বল হৰি বল চাবে চাবে উঠে ৰল হৰি বুলি নাচে উলাহত চৌপাশে তাল খোল মৃদংগৰ মহাৰোল থানে থানে হৰি সংকীৰ্তন সুখী দুখী পাপি তাপি চাই যোৱা কাষ চাপি মানৱৰ ই মহামিলন। ইয়াত নাও খেলৰ কথা কোৱা হৈছে। নাও খেল বৰপেটাৰ এটি অতি জনপ্ৰিয় আৰু প্ৰাচীন খেল। এই খেলত অংশ লোৱা ডেকাসকলে যেতিয়া এই নাও খেল খেলে তেতিয়া ৰাম বল হৰি বল বুলি তেওঁলোকে হৰিৰ নাম লৈ উলাহতে এই খেলত তেওঁলোকে অংশগ্ৰহণ কৰে আৰু এই খেল বিভিন্ন তিথি উৎসৱত অনুষ্ঠিত হয়। তাৰপিছত কৈছে যে বৰপেটাৰ বিভিন্ন থানত, কাৰণ বৰপেটাত বহুতো সত্ৰ আছে, সেই সকলোতে তাল খোল মৃদংগৰ সংগমত যি হৰিৰ নাম কীৰ্তন কৰা হয় সেই নাম কীৰ্তনৰ যি পৰিৱেশ সকলোকে কবিয়ে আহি তাত অংশগ্ৰহণ কৰিবলৈ অনুৰোধ কৰিছে। সুখী দুখী পাপি তাপি কোনেও তাৰ কাষ চাপিবলৈ হীনমন্যতাত ভুগিব নালাগে, কাৰণ সকলোৰে কাৰণে সেই দুৱাৰ খোলা আছে। সকলোৱে আহি তাত অংশগ্ৰহণ কৰিব পাৰে আৰু ইয়াত এনেদৰে মানৱৰ মহামিলন ঘটিছে বুলি কবিয়ে কবিতাটিত প্ৰকাশ কৰিছে। নাই পূজা আবাহন নাই বলি বিসৰ্জন উচ্চ নিজ ভেদাভেদ জ্ঞান নাই কাৰো উচ্চাসন নাই কাৰো নিচাসন হৰিভক্ত সকলো সমান ইহেন আদৰ্শলৈ আহিছিলা ধৰালৈ হে দেৱতা অসম ভাগ্যত সাম্য মন্ত্ৰ হৰিনাম পবিত্ৰ কীৰ্তন থান এৰি গলা ই মহাতীৰ্থত। ইয়াত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যি নৱবৈষ্ণৱ ধৰ্ম সেই ধৰ্মৰ যি মহান আদৰ্শ তাৰ বিষয়ে কোৱা হৈছে। তেওঁৰ ধৰ্মত পূজা পাতল বলি বিধানৰ কোনো ব্যৱস্থা নাছিল, স্থান নাছিল। তেওঁ কাকো উচ্চ নিচ ভেদাভেদ জ্ঞান নকৰিছিল। তেওঁৰ ধৰ্মত সকলো সমান আছিল। তেওঁ কাকো উচ্চ নে নিচ জাতিৰ বুলি কেতিয়াও প্ৰশ্ন কৰা নাছিল। সকলোকে সমানেই তেওঁ নিজৰ চৰণত শৰণ দিছিল। গতিকে এনেকুৱা মহান আদৰ্শলৈ শংকৰদেৱে এই ধৰাত জন্মগ্ৰহণ কৰিছিল। অসমৰ বাবে ই বৰ সৌভাগ্যৰ কথা আৰু তেওঁ যি সাম্য মন্ত্ৰ সমতাৰ মন্ত্ৰ ইয়াত প্ৰচাৰ কৰি থৈ গ'ল, হৰিনামৰ যি প্ৰচাৰ কৰি থৈ গ'ল আৰু তেওঁৰ যি অক্ষয় কীৰ্তিচিহ্ন কীৰ্তন ঘৰ আমাৰ বাবে এৰি থৈ গ'ল, তাৰ বাবে অসমবাসী সদায়েই গৌৰৱান্বিত। এই সেই পুণ্যভূমি জিথানত নিজে তুমি থানে থানে ধৰ্মসত্ৰ পাতি নানা শাস্ত্ৰ ব্যাখ্যা কৰি মাতৃভাষা পূৰ্ণ কৰি গঢ়ি গলা অসমীয়া জাতি। ভাষাৰ জননী তুমি, জাতিৰ জনমভূমি সাম্য মন্ত্ৰ প্ৰচাৰা ধৰাত সেই মহামন্ত্ৰ জপি মুক্ত হওক পাপি তাপি বিশ্বপ্ৰেম জাগক প্ৰাণত। কবিয়ে বৰপেটাক পুনৰবাৰ পুণ্যভূমি বুলি কৈছে, য'ত মহাপুৰুষজনাই শিষ্যসকলৰ লগ লাগি কেইবাখনো ধৰ্মসত্ৰ প্ৰতিষ্ঠা কৰি থৈ গৈছে, যেনে পাটবাউসী সুন্দৰী দিয়া কনৰা বাৰাদী আদি। ইয়াৰ উপৰিও তেওঁ কঠিন ধৰ্মশাস্ত্ৰসমূহ সহজ সৰল ৰূপত ব্যাখ্যা কৰি নতুন নতুন সাহিত্য ৰচনাৰে অসমীয়া মাতৃভাষাৰ ভঁৰাল চহকী কৰি নতুনকৈ অসমীয়া জাতি গঢ়িছিল। তেওঁ সৃষ্টি কৰিছিল ব্ৰজাৱলী নামেৰে এটা নতুন ভাষা, যাৰ বাবে কবিয়ে সেই ভাষাৰ জননী বুলি তেওঁক অভিহিত কৰিছে। লগতে অসমীয়া জাতিক নতুন ৰূপত গঢ় দি জাতিৰ জন্মদাতা হিচাপে পৰিচিত হৈছে। তেওঁ এই ধৰাত যি সাম্য মন্ত্ৰ প্ৰচাৰ কৰিলে সেই মন্ত্ৰ জপ কৰি পাপি তাপি সকলোৱে মুক্তি লাভ কৰিব আৰু সেই আদৰ্শৰে সকলো মানুহে সেই সমভাৱেৰে ইজনে সিজনক আঁকোৱালি ল'লে সকলোৰে মনত বিশ্বপ্ৰেম জাগি উঠিব বুলি কবিয়ে কবিতাটিৰ মাজেৰে দৃঢ়তাৰে প্ৰকাশ কৰিছে। গতিকে কবিতাটিত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে প্ৰচাৰ কৰা একশৰণ নাম ধৰ্মৰ মাহাত্ম্য বৰ্ণনা কৰা হৈছে।